নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ জব ডেইলি আন এটা ভিডিঅ'লৈ। আৰু নামৰূপ কলেজৰ তৰফৰ পৰা 8টাকৈ পদ মুকলি কৰা হৈছে, গ্ৰেড 4 আৰু বিয়াৰৰ ভেকেঞ্চি আছে। তাৰ বিষয়ে আমি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। কিন্তু তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে আমাৰ জব ডেইলি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ। তো আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এই ৰিক্ৰুইটমেণ্টটো আহিছে নামৰূপ কলেজ ডিব্ৰুগড়ৰ তৰফৰ পৰা। ইয়াত আপোনালোকে আবেদন কৰিবলৈ হ'লে অফলাইন মাধ্যমেৰে কৰিব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্মৰ লগত আপোনালোকে বায়'ডাটা, য'ত আপোনালোকে ইমেইল আইডি আৰু কণ্টেক্ট নাম্বাৰ ইনক্লুড কৰিব লাগিব। লগতে ছেল্ফ এটা ছেট কৰি আপোনালোকৰ যিখিনি যাৱতীয় নথি পত্ৰ আছে সেইখিনি আপোনালোকে আবেদন কৰিবলৈ যাৱতীয় নথি পত্ৰ আপোনালোকে আবেদন কৰিব লাগিব। আৰু এই পষ্টকেইটা চেংচন পষ্ট হয়। আৰু এতিয়া যদি পদকেইটা চাওঁ, গ্ৰেড 4 3টাকৈ পদ আছে, লাইব্ৰেৰী বিয়াৰৰ এটা পষ্ট আৰু লেবৰেটৰী বিয়াৰৰ 4টাকৈ পদ আছে। এতিয়া ইডুকেশ্যন কোৱালিফিকেশ্যন চাব গ'লে আপোনালোকে অষ্টম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। আৰু বয়সৰ সীমা চাব গ'লে আপোনাৰ বয়স 40 বছৰৰ ওপৰত হ'ব নোৱাৰিব 1 জানুৱাৰী 2022 চনৰ ভিতৰত। কিন্তু আপোনালোকে বয়সৰ কিছু ৰেহাই লাভ কৰিব, ST SC 5 বছৰ, OBC MOBCA 3 বছৰ, আৰু এক্স ছাৰ্ভিচমেনে 2 বছৰ, আৰু PWD কেণ্ডিডেটসকলে 10 বছৰকৈ বয়সৰ ৰেহাই লাভ কৰিব। কেণ্ডিডেটসকলৰ PRC থকাটো প্ৰয়োজনীয়, লগতে প্ৰফিচিয়েঞ্চি ইন লোকেল লেংগুৱেজ। আৰু আপোনালোকে আবেদন কলেজখনত কৰিব লাগিব। আৰু ইয়াৰ বাবে আবেদন মাচুল হিচাপে আমি আপোনালোকে ডিমাণ্ডেড ড্ৰাফ্ট কাটিব লাগিব 300 টকাৰ। আৰু আপোনালোকে আবেদন কৰিব লাগিব এডভাৰ্টাইজমেণ্টটোৰ মুকলি কৰাৰ পৰা 15 দিনৰ ভিতৰত। আৰু সেই হিচাপত চাব গ'লে আপোনালোকে 14 ডিচেম্বৰৰ ভিতৰত পোৱাকৈ আপোনালোকে আবেদন কৰিব লাগিব। আৰু আবেদনৰ ঠিকনা হৈছে অধ্যক্ষ নামৰূপ মহাবিদ্যালয়, পৰ্বতপুৰ, ডিব্ৰুগড়। আৰু ইয়াৰ বিষয়ে যদি আপোনালোকে সবিশেষ জানিব বিচাৰে, তেতিয়াহ'লে কলেজখনৰ যিটো অফিচিয়েল ৱেবছাইট তাত আপোনালোকে লগ ইন কৰিব পাৰে, অথবা তাৰ লিংক আমাৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব, তাৰ জৰিয়তে আপোনালোকে সবিশেষভাৱে জানিব পাৰিব। আৰু যদি আপোনালোকৰ এতিয়া আবেদন কৰোঁতে কিবা ত্ৰুটি ৰৈ যায়, অৰ্থাৎ কিবা যদি ডিফেক্টিভ এপ্লিকেশ্যন ৰিজেক্ট কৰা হ'ব বুলি তেওঁলোকে প্ৰকাশ কৰিছে। তো এইখিনি আছিল আজিৰ ভিডিঅ'টো। আশা ৰাখিছোঁ আপোনালোকে উপকৃত হৈছে। আৰু অনাগত দিনতো এনেকুৱা ভিডিঅ' লাভ কৰিবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।